বজাত এই রাস্তাটো চিনি গৈছে আৰু যোৱাবাৰ চিনিছিলে এইখিনিতে যোৱাবাৰ প্ৰবল বানপানীত এই ৰাস্তাটো চিনি যোৱাৰ পাছত বিভাগীয় কৰ্তৃপক্ষই আপোনাৰ কেইগাড়ীমান ট্ৰেক্টৰে বালি পেলাই জাষ্ট মানুহ অহা যোৱা কৰিব পৰা কৈ থৈ দিছে এজাক বৰষুণে এই ৰাস্তাটো কমপ্লিট চিনি পেলালে যাৰ ফলত এই ৰাস্তাটো পুৰু নলবাৰীৰ পৰা হাড়িভাঙা মাটিবাহা টিহু পক্ষীবাড়ীলৈকে এই ৰাস্তাটো যোগাযোগ আৰু ইয়াৰ ওচৰতে বালি হাই ছেকেণ্ডেৰী আছে নাকালবাৰীত এম ই স্কুল আছে টিহু কলেজত আমাৰ মেক্সিমাম ল'ৰা ছোৱালী টিহু কলেজত পঢ়ে যাৰ কাৰণে যোগাযোগ একেবাৰে বিচ্ছিন্ন হৈ গৈছে আমি আশা কৰিম বিভাগীয় কৰ্তৃপক্ষ অতি সোনকালে এই ৰাস্তাটো যাতে মেৰামতি কৰি যাতায়াতৰ সুচল ব্যৱস্থা কৰি দিয়ে অসমৰ আটাইতকৈ ডাঙৰ ব্যাগম যিটো বিভাগ আছে গড়কাপ্তানি বিভাগ এই গড়কাপ্তানি বিভাগৰ বিষয়াসকলে বিভাগীয় মন্ত্ৰীয়ে এই বিষয়টো দেখা নাই নেকি নিজে মই নিজে হাইস্কুল স্কুলত ফিজিকেল ষ্টেপাৰ কাম কৰোঁ এতিয়া মই যাবলৈ স্কুললৈ যাবলৈ আহি 7:30 বজাৰ পৰা ইয়াত ৰৈ আছোঁ ইতিমধ্যে বৰষুণ দি আছে বিকল্প পথ নাই আকৌ ওচৰতে পথাৰী চিঙিছে গতিকে আমি ৰাইজৰ হৈ আহ্বান জনাইছোঁ বিভাগীয় কৰ্তৃপক্ষ অতি সোনকালে এইটো মেৰামতিৰ ব্যৱস্থা কৰি দিয়ে